নমস্কাৰ মডেল কুৱেশ্যনৰ চিৰিজটোলৈ সকলোকে স্বাগতম জনাইছোঁ আমি আছাম ডাইৰেক্ট ক্ৰিকেটত আহিবলগীয়া গেট থ্ৰী গেট ফ'ৰ কেইখনমান আৰ্হি প্ৰশ্ন কাকত আপোনালোকৰ বাবে লৈ আহিছোঁ এইকেইটা প্ৰশ্ন আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে বহুত দৰকাৰী হ'ব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে যাব আৰু যদিহে ভিডিঅ'টো ভাল লাগে বা কিবা এটা কথা আপোনালোকে শিকিছে বুলি ভাবিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব গতিকে আজিৰ প্ৰশ্ন আমাৰ কাকতখন আপোনালোকে যদি এক্সাম দিব বিচাৰিছে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাওক গোটেইকেইটা কুৱেশ্যন ইংৰাজীত আছে ছ' গেট থ্ৰী গেট ফ'ৰ কাৰণে বহুত ইম্প'ৰ্টেণ্ট হ'ব আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আজিৰ ভিডিঅ'টো আহকচোন আৰম্ভ কৰোঁ আৰম্ভ কৰাৰ আগতে এটা ৰিকুৱেষ্ট যদিহে আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হু এমং দ্য ফলয়িং কেন ৰিমুভ দ্য গভৰ্ণৰ অফ এ ষ্টেট ফ্ৰম অফিচ ৰাজ্যপালক কোনে পদত্যাগ কৰাব পাৰে বা ৰাজ্যপালক কোনে বৰখাস্ত কৰিব পাৰে ইয়াৰ শুদ্ধ উত্তৰকেইটা আপোনালোকে কমেণ্ট কৰিবলৈ ট্ৰাই কৰিব দ্য ৰাইট আনচাৰ ইজ অপশ্যন চি পাৰ্লিয়ামেণ্ট অ'কে পাৰ্লিয়ামেণ্টে ৰাজ্যপালক বা গৱৰ্ণৰক ৰিমুভ কৰিব পাৰে মনত থাকিব নেক্সট কুৱেশ্যন নম্বৰ টু দ্য পার্টিক্স অফ কনস্টিউশন অফ ইণ্ডিয়া ইজ নট এপ্লিকেবল টু ওকে ইয়াতে কত পাৰ্ট ছিক্স পাৰ্ট ছিক্স কনষ্টিটিউশ্যন এপ্লিকেবল নহয় কোনখনত ইয়ার হৈছে অপশন বি জম্মু এণ্ড কাশ্মীৰত পাৰ্ট ছিক্স কনস্টিটিউশন এপ্লিকেবল নহয় নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী ইন হুইচ এমং দ্য ফলয়িং কেছ দ্য চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া প্ৰপণ্ডেড দ্য থিয়ৰি অফ বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউচনছ কুৱেশ্যনটো আগৰবাৰ কৈছোঁ ইন হুইচ এমং দ্য ফলয়িং কেচেছ দ্য চুপ্ৰিম ক'ৰ্ট অফ ইণ্ডিয়া প্ৰপণ্ডেড দ্য থিয়ৰি অফ বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউচনছ ইয়াৰ ভিতৰত কোনটো ৰাইট হ'ব আপোনাক কওকচোন দ্য ৰাইট আনচাৰ ইজ অপশ্যন য়েছ অপশ্যন বি গোলকনাথ অ'কে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ দা ফিফটি টু এমেণ্ডমেণ্ট টু দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ইজ ম'ষ্ট ক্ল'জলি ৰিলেটেড আপোনালোকে জানে ফিফটি টু এমেণ্ডমেণ্ট কিহৰ লগত জড়িত দা ৰাইট আনচাৰ ইজ অপশ্যন ডি প্ৰভিজনছ এগেইনষ্ট পলিটিকেল ডিফেকশ্যন চন গতিকে ফিফটি টু এমেণ্ডমেণ্ট কিহৰ লগত ৰিলেটেড ম'ষ্টলি প্ৰভিন্স প্ৰভিচেঞ্চ এগেইনষ্ট পলিটিকেল ডিভেকশ্যনৰ লগত ৰিলেটেড নেক্সট কুৱেশ্যন নম্বৰ ফাইভ হুইচ এমং দ্য ফলয়িং আৰ দ্য থ্ৰী টাইপছ অফ ছাৰ্ভিচ এণ্ড ভিজিট ইন দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া দ্য ৰয়েল এনচাৰ ইজ অপশ্যন চি অল ইণ্ডিয়া ছাৰ্ভিচ চেণ্ট্ৰেল চাৰ্ভিছ এণ্ড ষ্টেট ছাৰ্ভিচ অ'কে নেক্সট কুৱেশ্যন নম্বৰ ছিক্স ইন হুইচ ইয়াৰ গোৱা অ'ছ গোৱা ৱাজ ফৰ্মেলি এচেম্বুলেটেড ইণ্ডিয়া টেৰিটেৰিজ অফ ইণ্ডিয়া বাই টুৱেল্থ এমেণ্ডমেণ্ট এক্ট হুইচ মেড গোৱা দাম এন ডি ইউ এ ইউনিয়ন টেৰিটেৰী কিমান চনত

দ্য ৰাইট আনচাৰ ইজ অপশ্যন ডি চণ্ডীগড়ত আছে নেক্সট কুৱেশ্যন নম্বৰ টেন হুৱেৰ ইজ দ্য নেচনেল ইনষ্টিটিউট অফ ভাইৰলজি ছিটুৱেটেড নেশ্যনেল ইনষ্টিটিউট অফ ভাইৰলজি ক'ত আছে দ্য ৰাইট আনচাৰ ইজ অপশ্যন এ পুনেট নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন দ্য ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্স ইজ চিটুৱেটেড এট ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েঞ্চ ক'ত আছে বহুত আহি থকা কুৱেশ্যন হয় যিকেইটা কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ মডেল কুৱেশ্যন পেপাৰ যদি আপোনালোকে এই কুৱেশ্যন পেপাৰখন আমাৰ আপোনালোকে পি ডি এফটো লাগে তেনেহ'লে আমাৰ টেলিগ্ৰাম চেনেল বিশ্বাসী বন্ধুত জইন হৈ লওক আপোনালোকে পি ডি এফবোৰ পাব আৰু আমাৰ অফিচিয়েল ফেচবুক পেজত আপোনালোকে যদি ফ'ল' কৰা নাই এতিয়া গৈ কিনে ফ'ল' কৰক কাৰণ আমাৰ লগত ডাইৰেক্টলি ফেচবুকত আপোনালোকে কথা পাতিব পাৰিব কুৱেশ্যন নম্বৰ ইলেভেনৰ এনচাৰটো হৈছে অপশ্যন বি বেংল'ৰ নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ দ্য চেণ্ট্ৰেল চাইণ্টিফিক ইনষ্ট্ৰুমেণ্ট অৰ্গেনাইজেশ্যন ইজ চিটুৱেটেড এট ক'ত আছে সেন্ট্রেল সাইন্টিফিক ইনস্ট্রুমেন্ট অর্গান অপশন সি ইস এ রাইট আনসার চন্ডীগড়ত আছে নেক্সট কুয়েশন নম্বর থার্টিন অথর অফ এরাউন্ড দ্য ওল্ড ইন এইটী ডেজ ইজ দ্য ওল্ড ইন এইটী ডেজ নামৰ কিতাবখনের লেখক কত অপশন কেটে দৃশ্য অপশন চাই লব জুল্স বার্মে রিচার্ড ইউএস নাইপল জুল্স বার্মে ইয়াৰ ভিতৰত কোনটো

ইণ্ডিয়া ৰিমেম্বাৰ্ড নামৰ কিতাপখনৰ লিখকখন জে কে ৰাৱলিং ৰবাৰ্ট ডেলিক পমিলা মাউনমেটিন ষ্টিফেন হকিং আশা কৰোঁ আপোনালোকে যিকেইটা কুৱেশ্যন এন আমি ডিছকাছ কৰিম আজি সেইকেইটা কুৱেশ্যন এনচাৰ ভালকৈ দিব আৰু শেষত আপোনালোকে মোক জনাবলৈ নাপাৰিব আপোনালোকে কিমান নম্বৰ পালে দ্য ৰাইট এন্সাৰ ইজ অপশ্যন চি পমিলা মাউনমেটিন নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন হু এমং দ্য ফলয়িং ৰোড দ্য পোৱেম চুভে আজাদী চুভে আজাদী নামৰ কবিতাটো কোনে লিখিছিল দ্য ৰাইট আনচাৰ ইজ অপশ্যন বি ফেজ আহমেদ ফেজ নেক্সট কুৱেশ্যন নম্বৰ ছেভেণ্টিন হু ৰোড দেৱদাস দেৱদাস নামৰ কিতাপখন কোনে লিখিছিল অপচন বিচাৰ শৰত চন্দ্ৰ চট্টোপ্ৰাধ্যন নম্বৰ এইটিন হু চেইট মেন ইজ এ পলিটিকেল এনিমেল মেন ইজ এ পলিটিকেল এনিমেল বুলি কোনে কৈছিল মানুহ ৰাজনীতি জন্তু বুলি কোনে কৈছিল অপচন ডিছে ৰাইট আনচাৰ এৰিষ্টটল এৰিষ্টটলে কি বুলি কৈছিল মেইন ইজ এ পলিটিকেল এনিমেল ৰাইট নেক্সট কুৱেশ্যন নম্বৰ নাইনটিন পঞ্চতন্ত্ৰ হেজ বিন ৰিটিন বাই পঞ্চতন্ত্ৰ কোনে লিখিছিল দ্য ৰাইট আনচাৰ ইজ অপশ্যন চি বিষ্ণু শৰ্মা বিষ্ণু শৰ্মাই পঞ্চতন্ত্ৰ লিখিছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি হু এমং দ্য ফলয়িং ইজ এ ফেমাছ লিটেৰেলি ৰিটিন ইন ইংলিছ দ্য ৰাইট আনচাৰ ইজ অপশ্যন চি মূল ক্ৰাছ আনন্দ হু এমং দ্য ফলিং ইজ এ ফেমাছ লিটাৰেচৰী ৱাইটাৰ ইন ইংলিছ কোন আছিল ইয়াৰে সুদ্ৰটোত হৈছে মুল ক্ৰাছ আনন্দ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান ভেলেণ্টাইনছ ডে ইজ চেলিব্ৰেটেড অন ভেলেণ্টাইন ডে' কেতিয়া চেলিব্ৰেট কৰা হয় আমি সকলোৱে জানো বৰ্তমান ভেলেণ্টাইন উইক চলি আছে এইটো মাহ ভেলেণ্টাইনৰ মাহ গতিকে আপোনালোকক ভেলেণ্টাইন ডে' কেতিয়া চেলিব্ৰেট কৰা হয় য়েছ বহুতেই ইয়াতে শুদ্ধ উত্তৰ দিব যিসকল লাভাৰ্চ ছ' কাইণ্ডলি আপোনালোকে মন কৰিব একজাম আহি আছে ছ' অকণমান লাভটো চাইড কৰি থৈ অকণমান ৰিডিঙত কনচনট্ৰেট কৰক আশা কৰোঁ চাকৰি এটা ল'ব পাৰিব অপশ্যন চি ইছে ৰাইট আনচাৰ ফেব্ৰুৱাৰী ফ'ৰ্টিন ভেলেণ্টাইনছ ডে' ইজ চেলিব্ৰেটেড অন ফেব্ৰুৱাৰী ফ'ৰটিন ন' টম্বাকো ডে'জ ফলচ অন ন' টম্বাকো ডে' কেতিয়া চেলিব্ৰেট কৰা হয় কোন তাৰিখে দ্য ৰাইট আনচাৰ ইজ অপশ্যন বি মে' থাৰ্টি ওৱান একত্ৰিছ মে নটাকো ডে চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী মাদাৰ লে মাদাৰ্ছ লেংগুৱেজ ডে' ৱাজ চেলিব্ৰেটেড অন মাদাৰ্ছ লেংগুৱেজ ডে কেতিয়া চেলিব্ৰেট কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মাতৃভাষা দিৱস কেতিয়া চেলিব্ৰেট কৰা হয় অপশ্যন বি চ ৰাইট আনচাৰ ফেব্ৰুৱাৰী টুৱেণ্টি ওৱান দুহেজাৰ চনৰ পৰা এইটো চেলিব্ৰেট কৰা হৈ আছে গতিকে ফেব্ৰুৱাৰী একৈছ তাৰিখে মাদাৰ্ছ লেং মাদাৰ লেংগুৱেজ ডে' চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ প্ৰেছ ফ্ৰীডম ডে' ইজ চেলিব্ৰেটেড অন প্ৰেছ ফ্ৰীডম ডে' কেতিয়া চেলিব্ৰেট কৰা হয় বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আজি যিকেইটা কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ অলৰেডি আপোনালোকে মোক জনাওক যে এইকেইটা কুৱেশ্যন মডেল কুৱেশ্যনকেইটা আপোনালোকে কেনেকুৱা পাইছে যদি চিৰিজটো ভাল পাইছে তেনেহ'লে আপোনালোকৰ কাৰণে আৰু ধুনীয়া ধুনীয়া মডেল কুৱেশ্যন আমি অলৰেডি টাইপ কৰি থৈ দিছোঁ নিশ্চয়কৈ আনিম যদিহে বিচাৰে যদি নিবিচাৰে ভিডিঅ'টো শ্বেয়াৰ নকৰে তেনেহ'লে কষ্টবোৰ অথলে যাব আমি ভিডিঅ'বোৰ সেইবাবে লৈ অহা নাই যাতে আপোনালোকে মৰম নিদিয়ে আপোনালোকে মৰম যদি দিয়ে তেনেহ'লে নিশ্চয়কৈ আমি আগন্তুক দিনত আৰু ভাল ভাল ভিডিঅ' লৈ আহিবলৈ উৎসাহ পাম প্ৰেৰণা পাম ছ' আপোনালোকে কাইণ্ডলি ভালকৈ মনোযোগ দি পঢ়ক এইকেইদিন বেছি সময় নাই প্ৰেছ ফ্ৰীডম ডে' ইজ চেলিব্ৰেটেড অন অপশ্যন চি ইজ এ ৰাইট আনচাৰ মে' থ্ৰী তিনি মে' তাৰিখে প্ৰেছ ফ্ৰীডম ডে' চেলিব্ৰেট কৰা হয় এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন পৰীক্ষাত আহি থাকে ৱৰ্ল্ড ৰেড ক্ৰছ ডে' ফলচ অ'ন ৱৰ্ল্ড ৰেড ক্ৰছ ডে' কেতিয়া চেলিব্ৰেট কৰা হয় বাৰু কোন তাৰিখে য়েছ অলৰেডি আপোনালোকে ঠিকেই বুজিছে অপশ্যন বি ই আ ৰাইট আনচাৰ এইট মে' মে' আঠ তাৰিখে ৱৰ্ল্ড ৰেড ক্ৰছ ৰেড ক্ৰছ ডে চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হুইচ ওৱান অফ দ্য ফলিং ডেইজ ইজ অবজাৰ্ভ এজ দ্য ৱৰ্ল্ড এনভাইৰমেণ্ট ডে' আপোনালোকে জানে বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয় আমি অসমীয়াত ক'লে বিশ্ব পৰিৱেশ দিৱস আৰু ইংৰাজীক ক'লে ৱৰ্ল্ড এনভাইৰমেণ্ট ডে' কেতিয়াবা কেতিয়া চেলিব্ৰেট কৰা হয় যদি আপোনালোকে জানে আপোনালোকে যদি সঁচাকৈ পৰিৱেশ আপোনাৰ প্ৰকৃতিপ্ৰেমী তেনেহ'লে নিশ্চয়কৈ জানিব উত্তৰটো মোক কমেণ্ট কৰকচোন য়েছ একেবাৰে শুদ্ধ উত্তৰ পাঁচ জুন পাঁচ জুন তাৰিখে জুনৰ পাঁচ তাৰিখে আমাৰ বিশ্ব পৰিৱেশ দিৱস মানে ৱৰ্ল্ড এনভাইৰমেণ্ট ডে' চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন স্বামী বিবেকানন্দছ বাৰ্থডে ইজ অবজাৰ্ভ ইন ইণ্ডিয়া স্বামী বিবেকানন্দৰ বাৰ্থডে কেতিয়া ভাৰতত চেলিব্ৰেট কৰা হয় বা কি দিন হিচাপে চেলিব্ৰেট কৰা হয় বিবেকানন্দ বাৰ্থডে দিনটো য়েছ দ্য ৰাইট আনচাৰ ইজ অপশ্যন বি নেচনেল ইউথ ডে স্বামী বিবেকানন্দৰ জন্মদিনটো আমাৰ ভাৰতত নেশ্যনেল ইউথ ডে হিচাপে চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হিউমেন ৰাইটছ ডে' ইজ অবজাৰ্ভ অন হিউমেন ৰাইট ডে' কেতিয়া চেলিব্ৰেট কৰা হয় হিউমেন ৰাইটছ ডে কেতিয়া চেলিব্ৰেট কৰা হয় আমাৰ ভাৰতত তাৰিখটো সোনকালে কওক বেছি সময় আপোনালোকৰ হাতত নাই মাত্ৰ কেইটামান মাহ আছে এই কেইটামান মাহৰ ভিতৰত আপোনালোকে সম্পূৰ্ণ এটা চাকৰি লোৱাৰ কাৰণে সাজু হ'ব লাগিব যদিহে আপোনালোকে ভিডিঅ'বোৰ ৰেগুলাৰলি চাব ধৰে তেনেহ'লে আপোনালোকে কিতাপ নপঢ়িলেও হৈ যাব ছ' হিউমেন ৰাইটছ ডে' ইজ অবজাৰ্ভ অন কেতিয়া চেলিব্ৰেট কৰা হয় অপশ্যন এ ডিচেম্বৰ টেন ডিচেম্বৰ দহ তাৰিখে হিউমেন ৰাইটছ ডে চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন ফ্ৰেণ্ডশ্বিপ ডে' ইজ চেলিব্ৰেটেড অন ফ্ৰেণ্ডশ্বিপ ডে' আমি সকলোৱে বন্ধুত্ব দিৱস পালন কৰোঁ আমাৰ বিশ্বাসী বন্ধু আপোনালোকে এটা পৰিয়াল আপোনালোকৰ এজন বন্ধু গতিকে আমাৰ মাজত ফ্ৰেণ্ডশ্বিপ সদায় আছে সদায় থাকিব গতিকে ফ্ৰেণ্ডশ্বিপ ডে' কেতিয়া চেলিব্ৰেট কৰা হয় কোন তাৰিখে যদি আপোনালোকৰ কোনোবা নহয় কোনোবা এজন বেষ্ট ফ্ৰেণ্ড আছে আপোনালোকে যদি ৰিয়েলি ফ্ৰেণ্ড বুলি ভাবে তেনেহ'লে আপোনালোকৰ কাৰণে সেই দিনটো বন্ধুত্ব দিন বা ফ্ৰেণ্ডশ্বিপ ডে' কেতিয়া চেলিব্ৰেট কৰা হয় দ্য ৰাইট আনচাৰ ইজ অপশ্যন বিচাৰ ৰাইট আনচাৰ আগষ্টৰ তিনি তাৰিখে ফ্ৰেণ্ডশ্বিপ ডে' চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি আৰু এইটো হৈছে আজি ভিডিঅ'টো শেষৰটো কুৱেশ্যন আমি ভিডিঅ'টো মনতে সমাপ্ত কৰিম বেছি দীঘল নকৰোঁ বেছি দীঘল কৰিলে আপোনালোকৰ মনত নাথাকে আৰু আমনি লাগিব যিমানখিনি পৰিছে সিমানখিনিয়ে যথেষ্ট গতিকে শেষত ত্ৰিছটা কুৱেশ্যনকেইটা শুদ্ধটো দিলে মোক কমেণ্ট কৰিবলৈ নাপাৰিব ৱেন দ্য ৱৰ্ল্ড পপুলেশ্যন ডে' ইজ অবজাৰ্ভ বিশ্ব আপোনাৰ বিশ্ব পপুলেশ্যন জনসংখ্যা দিৱস কেতিয়া পালন কৰা হয় পপুলেশ্যন ডে' ৱৰ্ল্ড পপুলেশ্যন ডে' কেতিয়া চেলিব্ৰেট কৰা হয় দইট আনচাৰ ইজ অপশ্যন চি ৰইট আনচাৰ জুলাই এঘাৰ তাৰিখে ৱৰ্ল্ড পপুলেশ্যন ডে' হিচাপে অবজাৰ্ভ কৰা হয় বা চেলিব্ৰেট কৰা হয় ত' বন্ধু বান্ধৱসকল ত' বন্ধু বান্ধৱসকল ভিডিঅ'টো ইমানেই আছিল আশা কৰি চাই ভাল পালে যদি ভাল পালে আজিৰ মডেল কুৱেশ্যন কেইটা আমাক জনাবলৈ নাপাৰিব এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে যদি চাব বিচাৰে বিশ্বাসী বন্ধু চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰক আৰু লগতে আমাক জনাওক যে আপোনালোকে কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত ভিডিঅ' বিচাৰে আজিলৈ মানে অন্য ভিডিঅ'ত আকৌ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় আই অসম